কঠিয়া ৰবা পৰা বোকা হৈ আছে। তো স্বাগতম জানাইছো আজির এই ভিডিওটো দেখা কৰিছো আপোনালোক সকলোৱে ভালে আছে। আজি হল মহা অষ্টমী, সকলোৱে খুব বিচাৰ থাকিলে অষ্টমী মহা অষ্টমী কালি নবমী। মই কালি নবমীৰ দিনা হেৰি দিম, ভিডিঅ'টো আপলোড দিম, নবমীৰ দিনাখন আপলোড দিম, যিহেতু নবমীৰ কাৰণে খুব বিচাৰ জনালোক আহিবলগীয়া দিনবিলাকত আপোনালোকৰ যাতে সুখেৰে যাওক, ভালে যাওক তাৰে কামনা কৰিলোঁ। তাৰপাছত এটা কথা কওঁ, মানে আহিবলগীয়া দিনবোৰৰ চবৰে সুখ হওক সেইটোৱে, কিন্তু যোৱা দিনবিলাক বহুত ভাল বুলি ভাবিব আৰু আহিবলগীয়া দিনবিলাক বহুত বেয়া, বহুত কিবা কিবি হয়, মানে আহিব নালাগে কিন্তু আহিব বুলি ভাবি ল'ব। তাৰপিছত সেই সেনেকৈ জীৱনটো আগবঢ়াই নিব, পুৰা ষ্ট্ৰঙত কিবা এটা যাতে আহিলে যাতে ভালদৰে সন্মুখীন হ'ব পাৰোঁ আৰু চবেই হাঁহি থাকিব, ফূৰ্তি থাকিব। ভিডিঅ'টো আৰম্ভ কৰিছোঁ, চাই যাওক। তো আমি ধুনীয়াকৈ এতিয়া ইয়াতে খিচাৰি আৰু জেলেপি খাই ললো। তো এতিয়া পূজা চাই আছো, আপোনালোকক দেখুৱাই আছো, চাই যাওক। মা দুৰ্গাৰ আগমনে উল্লাসে আলিংগনে মহামাৰী। তো এয়া ডাঙৰ বাইদেউ, তাৰপিছত ডাঙৰ বাইদেউ হোৱাৰ উপৰিও মোৰ ভিডিঅ' চাই বেছিকৈ ভাল পায়। তো এতিয়া পূজাত আছো, দেখুৱাই আছো, আমি দৰ্শন কৰিম। তাৰপিছত এয়া আৰু এয়া মাছ বাইদেউ, এয়া আৰু দুর্গার আগমনে উল্লাসে আলিঙ্গনে মহামারী মুছে যাবে। তো এখন পূজার পরা ওলালো, তারপর এবার এবার বেলেগ এখন পূজা যাই। পূজার মানে মানুষ নয়, পেপার পূজা এখন। গোটেই বোকা বৰষুণ, বোকা বোকা। দুদিন পিছত দুৰ্গা পূজা, বোকা ডেন্সত নপৰিলেই হ'ল আৰু। এবাৰ আহিছোঁ তিনি নম্বৰ পূজা, তিনি নম্বৰ পূজালৈ আহিছোঁ, দেখুৱাই আছোঁ, চাই যাওক। গোটেই বোকা, বৰষুণ দিছে নহয় তো সেইকাৰণে গোটেই বোকা আৰু। কঠিয়া ৰুব পৰা বোকা হৈ আছে, ইয়াতে একদম বোকাৰ পাকত, কি কম আৰু। এটা বোকা ডেন্স কৰিব বাবে মোৰ পূজা এনেকুৱাই, বোকা পূজা, চিংগুল পূজা। তো চাই দেখক, আয়াসু
কেতিয়া বেটারি গাড়ি যাও খরলে কে পূজা চালো সারিখন মান পূজা চালো বলো দুর্গা মাইকি লাগলো দোলা কাশের বনে।